চাওক, আপোনালোকে, মই অসমৰ মিডিয়াক এটা কথা অনুৰোধ কৰিম যে আপোনালোকে এই 8 লাখ ল'ৰা ছোৱালীৰ মূৰকেইটা গৰম কৰি নেপেলাব। এইটো ভাল কথা নহয়। কোনোবা এজনে এটা টুইট কৰি দিলে যে মোৰ ইয়াতে মোৰ মানুহে মোক যোগাযোগ কৰিছে। আৰে ভাই, তেনেকৈ পৰীক্ষাৰ ৰিজাল্ট হয় নেকি? প্ৰশ্নকাকত চেবাট আছে, তাত তেওঁলোকে প্ৰশ্নকাকতৰ এক্সামিনেশ্যনৰ ৰিজাল্ট দিব। ৰিজাল্ট দিলে যেতিয়া গোটেই অসমৰ দুখীয়া মানুহবিলাকৰ ল'ৰা ছোৱালীবিলাকে পাব, চবৰে চকু খুলি যাব। এতিয়া 15 তাৰিখে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব, আপোনালোকে চাব কোনবিলাকে পাব। প্ৰথম ক'লে 8 লাখ ষ্টুডেণ্ট, কেনেকৈ 12 লাখে পৰীক্ষা দিলে, তাৰপিছত ক'লে কেনেকৈ ইণ্টাৰনেট বন্ধ কৰিলে। অসমৰ 2 এটা ৰাজনৈতিক দল আৰু সংবাদ মাধ্যম, 2 এটা, তেওঁলোকে চেষ্টা কৰি আছে যে কেনেকৈ 1 লাখ নিযুক্তিটো বন্ধ হ'ব পাৰে। আজি মই ক'লো নহয়, ভূপেন বৰাই আলোচনা কৰিব নেকি? কংগ্ৰেছে ভাল পাব নেকি যদি 26,000 ল'ৰা ছোৱালীয়ে 1 টকা নিদিয়াকৈ চাকৰি পায়? তেওঁলোকে ভাল পাব নেকি? আৰে বাবা, ৰিজাল্টটোলৈকেতো ৰখক। ৰিজাল্টটোত ওলাব নহয় যে মুকেশ আম্বানীৰ ল'ৰাই চাকৰি পাইছেনে গাঁৱত পকৰী বিক্ৰী কৰা ল'ৰা ছোৱালীয়ে চাকৰি কৰিছে, ৰিজাল্টে ক'ব নহয়। এটা ষড়যন্ত্ৰ নহয়, মই ভাবোঁ যে এইবিলাক হৈছে মানসিকভাৱে খুব দুৰ্বল, যে চাকৰি দি দিব বিজেপিৰ ভাল হৈ যাব। আরে বিজেপির ভাল নহয়, 26,000 দরিদ্র পরিয়ালর ঘরত খোৱা বোৱার এটা পথ উজ্জ্বলিব, তেওঁলোকৰ পিতৃ মাতৃ অপেক্ষা কৰি আছে। এজন লড়াই কৈছে যে মোৰ প্ৰাক্তন বিধায়কে পইচা খুজিছে, প্ৰাক্তন বিধায়কৰ নাম খুজিছোঁ, কয় নাম নাজানো। আৰু এনেকৈ কিবা গাড়ীত আহিব পাৰে নেকি? এইখন কি জেমছ বণ্ডৰ চিনেমা নেকি যে কোনোবাই গাড়ী নম্বৰ এটা, যদি কালি মোৰে গাড়ী নম্বৰটো কৈ দিলে, এইটো কি মোৰ লগত সম্পৰ্ক কি? এটা জেমছ বণ্ডৰ ফিল্ম নেকি এইখন? কি জানে আপোনাৰ গাড়ী নম্বৰটোৱে কৈ দিয়ে? আৰে বাবা, পৰীক্ষাৰ প্ৰশ্ন কেইটা ওলাল, ক'ত পালোঁ, ফাদিল হ'ল যদি কোনে ফাদিল কৰিলে, টকা দিলোঁ যদি কাক দিলোঁ, নামটোতো লাগিব। এনেকৈ অসমৰ 2 এটা মিডিয়াই যিটো উৎপাত কৰিছে, ল'ৰা ছোৱালীবিলাকে পগলা হৈ যাব নহয়, 8 লাখ ল'ৰা ছোৱালী নাপায় নহয়। আৰে এইবোৰ কাম কৰিব পায় নেকি? আজি এজন ল'ৰাই কৈছে, টুইট কৰিছে যে মোৰ ওচৰত আহি কৈছে। আৰে তেনেকৈতো দালাল অসমত অভাৱ আছে নেকি? আজি অসমততো দালালৰ কোনো অভাৱ নাই, চবেই ক'ব যে মই চাকৰি দিব পাৰিম, টকা দিয়ক। কিন্তু তেওঁলোকে টকা লোৱাকেইটাই চাকৰি পাব নেকি? সেইটোতো অপেক্ষা কৰিব লাগিব ন, ৰিজাল্ট দিয়ালৈকে। এটা চাওক, চৰকাৰী কৰ্মচাৰী হ'ল আপোনাৰ মোৰ দেউতা ভাই। আমি ঘৰে ঘৰে ল'ৰা ছোৱালীয়ে দেউতাক মাকক মানা কৰিব লাগিব যে দেউতা মা এইবিলাক পইচা নানিবা বুলি। এইটো এটা অকল চৰকাৰে এৰেষ্ট কিয় কৰিছে, যাতে সকলোৰে মোৰ মানসিকতাত এইটো সোমাব পাৰে। কিন্তু টকা নোখোৱা সংগ্ৰামটো ঘৰে ঘৰে আৰম্ভ হ'ব লাগিব নহয়। গতিকে এইটো হ'ল, ধৰক আমি কৈছোঁ বিহুত চান্দা নুতুলিব। এতিয়া কোনোবাই যদি কয় বিহুত নুতুলিব মানে পূজাত তুলিব পাৰি, তেনেকৈতো নহ'ব। গতিকে আমাৰ কথাটো হ'ল যে অসমত আজি আমি দুৰ্নীতি, চান্দা, কৰাপশ্যন বন্ধ কৰা আমি এটা চেষ্টা কৰিছোঁ, ৰাইজে সহযোগিতা কৰিব লাগিব। সংবাদ মাধ্যমৰ এটা ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। কিয় আজি প্ৰথম দিনাৰ প্ৰায় 2টামান সংবাদ মাধ্যমে চেষ্টা কৰি আছে, প্ৰথম ক'লে ইণ্টাৰনেট কিয় বন্ধ কৰিব লাগে, তাৰপিছত ক'লে 9 লাখ ল'ৰা ছোৱালী 12 লাখ কেনেকৈ পৰীক্ষা এমপ্লয়মেণ্ট এক্সচেঞ্জত আহিলে। আৰে 4টা পৰীক্ষাত যদি এজন ল'ৰাই 4টা পৰীক্ষা দিয়ে, বহি 12 লাখখন নহ'ব নেকি? চ' কেইটামান সংবাদ মাধ্যমে এইটো বহুত চেষ্টা কৰি আছে, 2 এজনে আৰু কেইটামান ফ্ৰাষ্ট্ৰেটেড পলিটিকেল পাৰ্টি। ৰিজাল্টৰ দিনাখন পানী পানী গাখীৰ গাখীৰ হৈ যাব নহয়। ৰিজাল্ট মইতো কৈছোঁ যে দুৰ্গা পূজাৰ আগত এটা, দুৰ্গা পূজাৰ পিছত এটা দি দিব লাগে, ঝামেলা সিদিনাখনেই খতম হৈ যাব। আৰু এনেকুৱা এইবিলাক জেমছ বণ্ডৰ ফিল্ম নেকি যে গাড়ী নম্বৰ ক'ব? আৰে পৰীক্ষাৰ প্ৰশ্নকাকৰ লীক হোৱাৰ লগত গাড়ী নম্বৰ কি সম্পৰ্ক? এইবিলাক কৰিব নাপায় ল'ৰা ছোৱালীবিলাকে লাষ্টত একোকে বিশ্বাস নকৰা হৈ যাব।